নমস্কাৰ শ্ৰদ্ধা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল এটি অতি গুৰুত্বপূৰ্ণ কথা আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আমি সকলোৱে জানো আজিকালি HSLC এক্সামৰ ভালেকেইটি ছাবজেক্টটো ইণ্টাৰনেল এছেছমেণ্ট বা প্ৰেক্টিকেল বুলি ক'ব পাৰোঁ মাৰ্ক আছে 10 মাৰ্কছ আৰু এইবাৰৰ পৰা এটি নতুন নিয়ম কৰা হৈছে দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ ইংৰাজীৰ যিটো ইণ্টাৰনেল এছেছমেণ্টটো আগতে অফলাইন হৈছিল অফলাইন মানে কি শিক্ষকজনে কুৱেশ্যন এটা দিয়ে ছাত্ৰ বা ছাত্ৰীসকলে ঘৰত সেই কুৱেশ্যনটো লিখি আনিব লাগে এনেকুৱা ধৰণৰ আৰু মানে যিজন শিক্ষকজনে বহিটো চাই তাৰ ওপৰত ইণ্টাৰনেল এছেছমেণ্টৰ মাৰ্ক দিয়ে কিন্তু এইবাৰ তেনেকুৱা ধৰণৰ নহ'ব এইবাৰ কি হ'ব দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে ইংৰাজীৰ যি 10 নম্বৰৰ ইণ্টাৰনেল এছেছমেণ্ট দিব লাগিব তাৰ কাৰণে বিষয়টো ধৰি দিয়া হৈছে স্পোকেন ইংলিছ বিষয়টো স্থিৰ কৰি দিয়া হৈছে স্পোকেন ইংলিছ আৰু স্পোকেন ইংলিছৰ তেওঁলোকে কি কৰিব লাগিব এটি পৰ্টেলৰ জৰিয়তে এছেছমেণ্ট দিব লাগিব অৰ্থাৎ পৰীক্ষাটো দিব লাগিব এটি এই এপ্লিকেশ্যনৰ জৰিয়তে এতিয়া যেহেতু হাই স্কুল আৰু হাই সেকেন্ডাৰী বিলাকত যি ছাত্ৰ ছাত্ৰীসকলে এই দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল থাকে তেওঁলোকে কি কৰিব লাগিব এই ইণ্টাৰনেল এছেছমেণ্টৰ নম্বৰখিনি পাবৰ কাৰণে সেই বিশেষ এপ্লিকেশ্যনটো ডাউনলোড কৰিব লাগিব আৰু মোবাইলত সেই এপ্লিকেশ্যনটো ব্যৱহাৰ কৰিবৰ কাৰণে শিকিব লাগিব এই এপ্লিকেশ্যনটোত 25টা লেভেল আছে 25টা লেভেল তেওঁলোকে কমপ্লিট কৰিব লাগিব আৰু পৰীক্ষামূলকভাৱে হোক বা 6 মাহিলী পৰীক্ষাৰ যি ইণ্টাৰনেল এছেছমেণ্ট তাৰ কাৰণে কি কৰা হৈছে 15 অক্টোবৰ তাৰিখটো তেওঁলোকৰ ইণ্টাৰনেল এছেছমেণ্টৰ এই মানে এক্সামৰ দিন হিচাপে ঘোষণা কৰা হৈছে আৰু 15 অক্টোবৰ তাৰিখে অসমৰ প্ৰত্যেকখন হাই স্কুল বা হায়াৰ সেকেন্ডাৰী দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে এই ইণ্টাৰনেল এছেছমেণ্টৰ পৰীক্ষাটো দিব লাগিব যিসকলৰ এণ্ড্ৰইড মোবাইল আছে তেওঁলোকে এণ্ড্ৰইড মোবাইলৰ জৰিয়তে যিসকলৰ এণ্ড্ৰইড মোবাইল নাই তেওঁলোকে অফলাইন দিব লাগিব এতিয়া কথাটো হ'ল ছাত্ৰ ছাত্ৰীসকলে এই এপ্লিকেশ্যনটো কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব বা ব্যৱহাৰ কৰিবৰ কাৰণে কি কৰিব লাগিব ইউজাৰ নেম আৰু পাছৱৰ্ড ক'ৰ পৰা পাব এই কথাখিনি আজি ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম এতিয়া কথা হ'ল ছাত্ৰ ছাত্ৰীসকলে যেহেতু স্পোকেন ইংলিছৰ পৰীক্ষা দিব লাগিব তাৰ কাৰণে এই 15 অক্টোবৰ তাৰিখে যি পৰীক্ষা অনুষ্ঠিত হ'ব দুটা লেভেল ধৰি দিয়া হৈছে এটা হৈছে গ্ৰিটিংছ আনটো হৈছে ওয়েলকামিং অৰ্থাৎ মানুহ এজনক ওয়েলকামিং এ পিপল এতিয়া এই দুটা লেভেলৰ পৰীক্ষা তেওঁলোকে অক্টোবৰ মাহৰ 15 তাৰিখে দিব লাগিব কুৱেশ্যন পেপাৰখন কেনেকুৱা ধৰণে দিব সেইটো যিজন ইংলিছ শিক্ষকজনে জানে আৰু তেওঁ সেই কুৱেশ্যন পেপাৰখন তেওঁলোকক দিব অনলাইনো তেওঁলোকক তেওঁৱে দিব অফলাইনো তেওঁলোকক তেওঁৱে দিব এতিয়া শিক্ষক এজনৰ দায়িত্ব আৰু কৰ্তব্য কি হ'ব সেইটো তাক আমি পৰৱৰ্তী পৰ্যায়ত ভিডিঅ' বনাম প্ৰথমতে ছাত্ৰ ছাত্ৰীক আমি প্ৰস্তুত কৰি লওঁ ছাত্ৰ ছাত্ৰীক প্ৰস্তুত কৰিবৰ কাৰণে ছাত্ৰ ছাত্ৰীয়ে এটি এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব এপ্লিকেশ্যনটোৰ নাম হৈছে Seba স্পোকেন ইংলিছ এপ্লিকেশ্যনটোৰ নাম হৈছে Seba স্পোকেন ইংলিছ এতিয়া এই যে Seba স্পোকেন ইংলিছ এপ্লিকেশ্যনটো আমি জানো সকলো এপ্লিকেশ্যন ব্যৱহাৰ কৰিব লাগিলে প্ৰায়বিলাকতে ইউজাৰ আইডি আৰু পাছৱৰ্ড লাগে আৰু Seba স্পোকেন ইংলিছতো কি লাগিব ইউজাৰ আইডি আৰু পাছৱৰ্ড লাগিব এতিয়া এপ্লিকেশ্যনটো ডাউনলোড কৰি ষ্টেপ বাই ষ্টেপ ব্যৱহাৰ কেনেকুৱা ধৰণে কৰিব নামটো কেনেকুৱা ধৰণে দিব তাৰ পিছত পাছৱৰ্ড আকৌ কেনেকুৱা ধৰণে চেঞ্জ কৰিব লেভেল গেটি কেনেকুৱা ধৰণে কমপ্লিট কৰিব ইয়াক লৈ মই সুন্দৰকৈ এটি ভিডিঅ' প্ৰস্তুত কৰিছোঁ আমাৰ নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো যেহেতু এই বৰ্তমান শিক্ষকৰ সাবস্ক্ৰাইবাৰ বেছি শিক্ষকসকলে বেছিকৈ চাই গতিকে এই যিটো চেনেলটোত মই এই ভিডিঅ'টো আপলোড কৰা নাই অকল ছাত্ৰ ছাত্ৰীৰ উপযোগী হোৱাকৈ মই এটি চেনেল খুলিছোঁ ইউটিউব চেনেল এটি প্ৰস্তুত কৰি তুলিছোঁ সেইটো হৈছে ষ্টুডেণ্টছ কুইন এছাম এই ষ্টুডেণ্টছ কুইন এছাম যিটো ইউটিউব চেনেল তাত মই 20 মিনিট দীঘলৰ এই ভিডিঅ'টো আপলোড কৰিছোঁ এইটো হৈছে সেই ভিডিঅ'টো এইটো প্ৰায় 20 মিনিট দীঘলৰ এটি ভিডিঅ' আৰু এইটো ষ্টুডেণ্টছ কুইন এছাম যিটো ইউটিউব চেনেল তাত মই আপলোড কৰিছোঁ
গতিকে আপোনালোকে ভিডিও ডেসক্ৰিপচনত যাওক গৈ তাত ক্লিক কৰক ক্লিক কৰাৰ লগে লগে এই ভিডিওটো চাব পাৰিব আৰু ভিডিওটো চোৱা মাত্ৰকে ছাত্ৰ ছাত্ৰী এজনে এই যেটো আমাৰ এপ্লিকেশন Seba স্পোকেন ইংলিশ হে এপ্লিকেশনটো কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব পাৰিব গম পাব গতিকে আপোনালোকে এই ভিডিওটো যেহেতু আপোনালোক বিভিন্ন শিক্ষক আছে প্ৰায় 60000 শিক্ষক এই চেনেলটোৰ সাবস্ক্ৰাইব কৰিছে ইতিমধ্যে গতিকে আপোনালোকৰ যিসকল হাই স্কুলৰ শিক্ষক তেওঁলোককটো এই এপ্লিকেশনটোৰ প্ৰয়োজনীয় হ'ব আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰয়োজনীয় হ'ব কিন্তু ষ্টুডেন্ট কুইন এছামৰ কথাটো আপোনালোকে যেহেতু ইতিমধ্যে গমে পোৱা নাই গতিকে সেই ভিডিওটো হেতু চেনেলত গৈ চাব নোৱাৰিব গতিকে মই আপোনালোকৰ সুবিধাৰ কাৰণে এই ভিডিওৰ ডেসক্ৰিপচনত মই লিংকটো দি দিছো ইয়াত ক্লিক কৰি আপোনালোকে ভিডিওটো চাওক আৰু নিজে জানাৰ লগতে ছাত্ৰ ছাত্ৰীসকলক পৰামৰ্শ দিয়ক লগতে এই ভিডিওটো অভিভাৱকসকলেও যাতে চায় কাৰণ এই ভিডিওটো চালে অভিভাৱকসকলে নিজৰ ছাত্ৰ ছাত্ৰীসকলক পৰীক্ষাৰ কাৰণে প্ৰস্তুত কৰি তুলিব পাৰিব এতিয়া যদি আপোনাৰ এপ্লিকেশনটো ডাউনলোড কৰিবৰ কাৰণে এন্ড্ৰইড মোবাইল নাথাকে তথাপিও কোনো কথা নাই আপুনি ভিডিওটো চাই কথাখিনি জানি লওক পৰৱৰ্তী পৰ্যায়ত শিক্ষকে আপোনাক বেলেগ ধৰণে প্ৰস্তুত কৰি তুলিব আৰু তেনেকুৱা ধৰণে আপুনি কি কৰিব পাৰিব পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব গতিকে সৰা সাবাইদেউসকল ভিডিওটো যদি কথাখিনি কলো আপোনালোকে ভিডিও ডেসক্ৰিপচনত যাওক সেই লিংকটো ক্লিক কৰক মই বেলেগ একো লিংক দিয়া নাই ভিডিও ডেসক্ৰিপচনত অকল সেই ভিডিওটোৰ লিংকটোৱে দিছো আপোনালোকৰ খেলিমেলি হ'ব পাৰে বুলি তাত গৈ ক্লিক কৰক ক্লিক কৰি আপোনালোকে ভিডিওটো চাওক যিমান পাৰে সিমান আপোনালোকৰ হাই স্কুলৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত এই ভিডিওটো ফৰৱাৰ্ড কৰক আৰু এটা কথা ক'ব কাৰণে চেষ্টা কৰিছো এইবাৰ অকল দশম শ্ৰেণীৰ হে ইন্টাৰনেল এসেসমেন্ট এনেকুৱা ধৰণে অনুষ্ঠিত হ'ব স্পোকেন ইংলিশৰ সেবাই পৰিকল্পনা কৰিছে অহা বৰ্ষলৈকে কি কৰিব নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলেও এনেকুৱা ধৰণে ইন্টাৰনেল এসেসমেন্টৰ পৰীক্ষা দিব লাগিব অৰ্থাৎ এতিয়াৰ পৰা এইবাৰ হৈছে দশম শ্ৰেণীৰ আহাবাৰৰ পৰা নৱম আৰু দশম শ্ৰেণী দুটা শ্ৰেণীৰ কাৰণে ইংৰাজী ইন্টাৰনেল এসেসমেন্টটো হ'ব স্পোকেন ইংলিশ গতিকে আমি এনেও এই এপ্লিকেশনটো ডাউনলোড কৰি কথাখিনি জনাটো দৰকাৰ আৰু মই নিজে যেহেতু এপ্লিকেশনটো ডাউনলোড কৰি কথাখিনি জানিছো আৰু বস্তুখিনি বৰ ধুনিয়াকে ইউজ কৰিছো গতিকে ইউজ কৰাৰ পিছত মই এটাই অনুভৱ কৰিছো এপ্লিকেশনটো বৰ সুন্দৰ তাতে বাক্য এটা থাকিব আপুনি বাক্যটো বৰ ধুনিয়াকে ক'ব লাগিব কোৱাৰ পিছত বাক্যটো শুদ্ধ হৈছে নে অশুদ্ধ হৈছে তাতে আপোনাক উত্তৰটো দি দিব ধৰা হল হোৱাট ইজ ইয়োৰ নেম তে হোৱাট ইজ ইয়োৰ নেম বাক্যটো তাতে আছে সেই বাক্যটো আপুনি ক'ব লাগিব এটা মই উদাহৰণ দিছো এনেকৈ বিভিন্ন ধৰণৰ আছে উদাহৰণ দিছো বলে হোৱাট ইজ ইয়োৰ নেম মই ক'লো হোৱাট ইজ ইয়োৰ নেম তে হোৱাট ইজ ইয়োৰ নেমটো মোৰ প্ৰনাউন্সিয়েচন বিলাক ঠিকে হৈছে নে নাই বাকিখিনি কথা ঠিকে আছে নে নাই সেইখিনি চাই তাতে আকৌ তেওঁলোকে উত্তৰ দিব শুদ্ধ হৈছে নে শুদ্ধ হোৱা নাই গতিকে অত্যন্ত এটি ভাল এপ্লিকেশন গতিকে আপোনালোকে ভিডিও ডেসক্ৰিপচনত যাওক তাত গৈ ক্লিক কৰি ভিডিওটো চাওক আৰু সেই ভিডিওটো আপোনালোকৰ বিদ্যালয়ৰ দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত ফৰৱাৰ্ড কৰক অহাবাৰ নৱম শ্ৰেণীক লাগিব গতিকে এইবাৰ নৱম শ্ৰেণীক ফৰৱাৰ্ড নকৰিলেও হ'ব কিন্তু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত সেই ভিডিওটো আপোনালোকে ফৰৱাৰ্ড কৰক তেওঁলোকে কথাখিনি জানক আৰু এপ্লিকেশনটো ইউজ কেনেকৈ কৰিব লাগে সেই কথাখিনি বুজি উঠক ভিডিওটো ইমানতে সামৰিছো ধন্যবাদ